নমস্কাৰ এই মুহূৰ্তত অসমৰ অসমীয়াৰীতিকা গীতিকদাৰৰ সৈতে আমি কথা পাতিবলৈ যত্ন কৰা হ'ম যথেষ্ট ব্যস্ততা গীতিকাবাৰ তাৰ মাজতো তেখেতে সময় দিয়াৰ কাৰণে প্ৰথমতে বহুত ধন্যবাদ গীতিকাবা আৰু আপোনাক দূৰদৰ্শনৰ এই বিশেষ অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছো আৰু প্ৰথমতে জানিব বিচাৰিম সকলো ফালৰ পৰা এনেকুৱা

চ' বহুত ভাল লাগিছে এইখিনি একচুৱেলি উৎসাহ বেছি মানে উৎসাহ দিয়ে ক'ব গ'লে চোৰ মানে ইমান দিনৰ এটা কষ্ট মানে মানে দীৰ্ঘ দিনে আহিছ অলম নাইনটিন ইয়াৰ্চ বহুত বছৰৰ পিছত মানে কিবা এটা ভাল লাগিছে আৰু লাগিছে যে কষ্টৰ ফল এটা পাইছো আৰু চবে ইমান মৰম দিছে আশীৰ্বাদ দিছে খুব ভাল লাগিছে তাৰ মানে আই এম ৰিয়েলি হেপী

আচ্ছা অলিম্পিকলৈ আপুনি ইয়াৰ আগত অলিম্পিক আই পি এলৰে হওক বা অন্যান্য এনেধৰণৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ যিমান সমূহ ইভেণ্ট থাকে খেলৰ আপুনি যথেষ্ট অভিজ্ঞ পুষ্ট বহুবাৰ আমি আপোনাক দেখি আছো গতিকে এই গোটেই এটা যাত্ৰাৰ সময়ত আপোনাৰ কি বস্তু আটাইতকে ভাল লাগে আৰু কি বস্তুৱে মাজে সময়ে আপোনাক অকনমান আমনি কৰে মোৰতো একচুৱেলি প্ৰফেশ্যনটো এনেকুৱা যে মোৰ নিজৰ প্ৰফেশ্যনটো খুব ভাল লাগে তাৰমানে চ' সেইকাৰণে মোৰ গোটেইবোৰে ভাল লাগে তাতে ষ্ট্ৰাগল বহুত হয় কষ্ট বহুত আছে ফিজিকেল ইউন' মেণ্টেল এভৰিথিং কিন্তু মানে ইমান প্ৰিয় হয় প্ৰফেশ্যনটো যে মোৰ এভৰিথিং লাইক ৱেডাৰ ইট গুড বেড এভাৰ আই ৰিয়েলি এনজয় মাই জব গোটেইবোৰে ভাল লাগে চব বোৰে ভাল লাগিছে এতিয়ালৈকে যিমান কভাৰেজ কৰিছো এ চব গোটেইখিনি বহুত ধুনীয়া অভিজ্ঞতা মানে ভাৰতৰ ভিতৰতে প্ৰথম বুলি এটা শব্দ ওলোৱাৰ লগে লগে ধৰণৰ অনুভূতি পাওঁ ইয়াৰ আগতে আপুনি ক'ৰবাৰ সংবাদ শীৰ্ষত আহিছে বা সংবাদ শীৰ্ষৰ নাম দখল কৰিছে কিন্তু ভাৰতৰ ভিতৰতে প্ৰথম বুলি সকলোৱে যেতিয়া আপোনাৰ নামটো লৈছে বিশেষতঃ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যেতিয়া আপোনাৰ নাম লৈ এনেধৰণে পোষ্ট কৰিছে সেইটো এটা সঁচাকৈ বুজাব নোৱাৰা এটা অনুভৱ স্বাভাৱিকতে হব কিন্তু তথাপিতো অকণমান যদি বুজাবলৈ চেষ্টা কৰে দৰ্শকক একচুৱেলি এইবাৰ যিটো আই অ' চি মোক ডাইৰেক্ট এপিটেশ্যন দিছে সেইটো মানে তেওঁলোকে স্পেচিয়েলি উইমেন জাৰ্ণেলিষ্টক মানে এনকাৰেজ কৰাৰ কাৰণে প্ৰম'ট কৰাৰ কাৰণে তেওঁলোকে এক্সেপচনেলি দিছে আৰু নৰ্মেলি যিবোৰ কাণ্ট্ৰি থাকে সেইবোৰ কাণ্ট্ৰীৰ এন অ' চি থ্ৰু দি এখন লিষ্ট যায় কিন্তু তেওঁলোকে মোক মোৰ প্ৰফাইল চাই মোৰ কামখিনি চাই তেওঁলোকে এই কি ক'ম আৰু ইটছ এ কাইণ্ড অফ এ ন ন তেওঁলোকে মোক দিছে যিটো মানে একচুৱেলি জেনেৰেলী এক্সেপচনেল হয় আৰু তেওঁলোকে এক্সেপচনেলি আই অ' চিৰ যিখিনি কমিটি তেওঁলোকে ডিচাইড কৰি তেওঁলোকে এই ডাইৰেক্ট এক্ৰেডিটেশ্যনটো মোক দিছে চ' আই এম ৰিয়েলি প্ৰিভিলেজড আৰু আইম ৰিয়েলি থেংকফুল তেওঁলোকৰ জেনেৰেল ডিচিজনটো লয় আৰু এইবাৰ তেওঁলোকে ডাইৰেক্টলি এক্ৰেডিটেশ্যন দিয়া ভাৰতৰ পৰা মই একমাত্ৰ মহিলা নহয় মানে আই এম দ্য অনলি জাৰ্ণলিষ্ট ফ্ৰম ইণ্ডিয়া দিছ টাইম হুই ইজ গেটিং উৎসুকতা এই বিষয়টোৰ প্ৰতি আৰু আপোনাৰ

কিন্তু আমি যেতিয়া আৰম্ভ কৰিছিলো ইট ৱাজ কোৱাইট হাৰ্ড আৰু বহুতে তেতিয়াই গিভ আপ কৰি দিয়ে স্পেচিয়েলি মহিলাবোৰে তেতিয়া গিভআপ কৰি দিয়ে আহে দুমাহ কৰে কোনোবা এবছৰ কৰে আৰু তেওঁলোকে ফিল্ডটো এৰি গুচি যায় স্পেচিয়েলি আম টকিং এবাউট দ্য ৰিগাৰ্ডিং দ্য ফটোগ্ৰাফি ফটো জাৰ্ণেলিজমৰ কথা কৈ আছো চ' তেনেকুৱা এটা বেচিক একদম ইনিচিয়েল আই হেভ ষ্টাৰ্টেড উইথ আ লোকেল এজেঞ্চি তাৰ পৰা ৰিজনেল নেশ্যনেল ইণ্টাৰনেশ্যনেল তেনেকে বহুত কাকত এজেঞ্চিৰ লগত মই জড়িত হৈ পৰিলো কিন্তু মেইন এটাই কথা যেন ইউ হেভ টু ফল' ইউৰ পেচন পেচন টো ফল' কৰিব লাগিব আৰু সেইটো কাৰণে চিনচিয়াৰলি আৰু ডেডিকেটলি কাম কৰিব লাগিব চ' সেই মানে ডেডিকেশ্যনটো লয় আৰু সেই এটা এটিটিউড যে মই কেতিয়াও এই প্ৰফেশ্যনটো বাদ নিদিওঁ

বহুতে এনেধৰণৰ মই নিজৰ মানে প্ৰচেষ্টা লয় থ্ৰু ভেৰিয়েছ ই কিন্তু মোৰ এটা খুব ভালো যে আই আই গেট লাইক ৰিয়েলি গুড পিপল ইন মাই লাইফ মানে বহুত ভাল ভাল মানুহ লগ পাইছো আৰু তেনেকে ফিফা হওক বা অলিম্পিক আই হেভ লাইক পিপল ৰিয়েলি লাইকচ মি আৰু তেওঁলোকে মোৰ কামখিনি খুব প্ৰশংসা কৰে চ' মই ভাবোঁ সেইখিনিয়ে মোৰ এচিভমেণ্ট মানে এজুমেন বিং চ' আই ফিল ভেৰি গুড ইনপিৰেচনেল বা ডেফিনেটলি অংশ চাগে আৰু তেনেকৈ আপোনাৰ অসমবাসী কৰে অকল দেখিছো আৰু আমি বহুত বেছি গৌৰৱান্বিত আৰু শেহতীয়াকে আপোনাক শেষৰটো এটা প্ৰশ্ন সুধিব বিচাৰিম কাৰণ যথেষ্ট সময় নলওঁ আপোনাৰ পৰা আপুনি যথেষ্ট ব্যস্ত হৈ আছে আৰু শৰীৰো অকণমান আপোনাৰ ভাগৰুৱা আপোনাৰ অকণমান গাটো বেয়া গতিকে তাৰ মাজতো আপোনাক সময় দিয়াৰ

খুব মানে এটেনশ্যন ৰাখিব লাগিব ইউ হেভ টু বি ভেৰি কচিয়াছ ৰিগাৰ্ডিং এভৰিথিং কজ কিবা এটা ভুল হ'লে সেইটো ইউ ন' বেলেগ এটা কাণ্ট্ৰীৰ ল বেলেগ হয় চ' সেইকাৰণে ইউ হে ইটছ ভেৰি চেলেঞ্জিং কিন্তু সেইটোতে ভাল লাগে মানে চেলেঞ্জ একচেপ্ট কৰিয়েই ভাল লাগে চ' তেনেকৈ কাম কৰি ভাল লাগে বাহিৰত ডেফিনেটলি আৰু হাউ টু চে' লাইক আই এম ৰিয়েলি গ্ৰেটফুল টু অল দ্য পিপল অফ আছাম ইণ্ডিয়া আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্তৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে যিখিনি মোক উৎসাহ দিছে আই আম ৰিয়েলি গ্ৰেটফুল টু হিম আৰু এনথায়াৰ এনথায়াৰ পিপল অফ আছাম আৰু ভাৰতবৰ্ষৰ বহুত ল'ৰা ছোৱালীয়ে মানে যোগাযোগ কৰি আছে চব ভাল লাগিছে চ' আই হোপ কি মই নিজৰ গিভ লাইক আই আই শ্বুড গিভ মাই বেষ্ট আৰু

আৰম্ভ কৰিছো আৰু হোপফুলি সকলোৰে তাকে আশীৰ্বাদ কৰি থাকিব সকলোৱে মৰম দি থাকিব তাকে কৈ সামৰিছো থেংক ইউ চ' মাছ থেংক ইউ চ' মাছ বা আটাই ভাল হওক তাকে আমিও কামনা কৰিম পুনৰ আপোনাক বহুত বহুত ধন্যবাদ ডি ডি নিউজক এই সময় দিয়াৰ বাবে দূৰদৰ্শনক এই সময় দিয়াৰ বাবে থেংক ইউ আৰু দূৰদৰ্শনলৈ মোৰ অশেষ শুভেচ্ছা থাকিল আৰু আপোনালোকে নিমন্ত্ৰণ জনোৱাৰ কাৰণে অশেষ ধন্যবাদ থেংক ইউ চ' মাছ ধন্যবাদ